আহক আজি আমি চাওঁ আপোনালোকে চাগে থাম্বেল চাই গমেই পাইছে। আপোনালোক আজি মই দেখাম মানে আসাম টাইপ ঘৰৰ মানে ডিজাইনটো, মানে এইটো মানে মোৰ ঘৰ হয়, এই ঘৰটোৰ মানে ডিজাইনটো কেনেকুৱাকৈ মানে কৰা হৈছে আপোনালোক মই দেখাই আছোঁ, চাই থাকক। এতিয়া যাই আছোঁ সেই খিৰিকীৰ কাষলৈ। এইখন হৈছে খিৰিকী, এইখন হৈছে চাৰিপাতীয়া খিৰিকী, আৰু এইটো হৈছে ডিজাইনটো চাওকচোন ভাল লাগিছেনে। আৰু ওপৰতে ভেণ্টিলেশ্যনটো অলপমান ভাল ডিজাইন দিয়া হৈছে, কাঠৰে দিয়া হৈছে, ভাল লাগিছেনে ক'বচোন। মানে আগৰফালে মানে চাৰিপাতীয়া বুলি চাৰিপাতীয়া আছে আৰু, আৰু এইফালে চাওক এই ডিজাইনটো, ডিজাইনটো দেখিছেনে। এইখন হৈছে চাজা, এই চাজাৰ ডিজাইনটো ভাল লাগিছেনে ক'বচোন। ইয়াত মানে লতা আঁকি দিয়া হৈছে আৰু এইকেইটা চিৰি, এতিয়া চিৰিৰে উঠি যাই আছোঁ, এতিয়া চিৰিৰে উঠি যায় আপোনালোকক মই দেখাই আছোঁ। এইকেইখন হৈছে দৰ্জাকেইখন, আৰু দৰ্জাকেইখন মানে এইটো কালাৰ নহয়, এই কালাৰটো মানে আমি মানে বেলেগকৈ মাৰি দিয়া হৈছে, এইটো কালাৰ নাছিলে মানে দৰ্জাৰ। আৰু এইফালে আছে ভেণ্টিলেশ্যন, এই ভেণ্টিলেশ্যনকেইখন মানে এনেকৈ খুলি থৈ দিওঁ, মানে কাঠৰে লগোৱা হৈছে, মানে বেছি গৰম দিলে মানে কেনেকুৱা মানে গৰমৰ দিনত মানে এইকাৰণে মানে খুলি দিব পাৰি মানে, সেইটো ভাল। আৰু আপোনালোকে এনেকৈ দিব পাৰে। আৰু এইফালে এইফালেও মানে সেই চাৰিপতীয়া খিৰিকী, আৰু এইফালে চাওক ডিজাইনটো ভাল লাগিছেনে ক'বচোন, চাই লওক ভালকৈ। আৰু এইফালে এইটো চাইড এনেকুৱা দৰ্জাকেইখন এনেকুৱা, আৰু চেম চেম ডিজাইন হয় এনেকুৱা, আৰু ওপৰত চিলিং আছে, চাই লওক। আৰু সেই ভিতৰৰ ৰুমটো হৈছে এনেকুৱা, ৰুমটো মানে এনেকুৱা টাইপ আৰু, আৰু ৰুমকেইটা হৈছে 14-15। আৰু ৰুমটোৰ ভিতৰৰ পৰা এতিয়া ওলাই গ'লোঁ, এতিয়া বাহিৰত দেখাইছোঁ আৰু আকৌ এই চাওক মানে এয়া মানে পোষত মানে এনেকৈ ডিজাইন কৰি দিয়া হৈছে, এনেকৈ মানে লতা আঁকি দিছোঁ, বেলেগ বেলেগ অলপ কালাৰ কৰি দিছোঁ। এইটো হৈছে কলহ, কলহৰ পৰা এই লতাকেইডাল এনেকৈ ওলাই গৈছে, ভাল লাগিছেনে কালাৰ ডিজাইনটো। আপোনালোকে দিব পাৰে আৰু এনেকৈ আসাম টাইপৰ ঘৰত এনেকৈ দিয়া হৈছে, মানে গোটেইকেইটা পোষতে মানে চেম চেম ডিজাইন দিয়া হৈছে চাজাৰ লগত একেলগে। আৰু এইফালে মানে এনেকৈ দিয়া হৈছে, চাই লওক। আৰু এইফালে এটা ৰুম দিছোঁ, মানে এটা মানে দুটা ৰুম দিছোঁ এইফালে, মানে চেম চেম ডিজাইনত চেম চেম চিৰি, মানে সেইটো চাইড যেনেকুৱা হ'ব মানে এইটো চাইডো মানে চেম চেম সেনেকুৱা ডিজাইন কৰি দিছোঁ, মানে এই দুটা ৰুমতো চাই লওক। চিৰিকেইটাও চেম চেম দিছোঁ সেইফালৰ নিচিনা, আৰু এইফালে এইটো এটা ৰুম আৰু এইটো এটা ৰুম, এই দুটা ৰুম মানে সেইটো মানে সেইটো ঘৰৰ লগত মানে চেম কৰোঁ। আৰু এইটো হৈছে পিছফালটো ঘৰত, পিছফালটো মানে এনেকুৱা দেখি আৰু এইটো ঘৰত, এই চাই লওক। এইটো মানে নতুন ৰুমটো আৰু নতুন ৰুম দুটা, আৰু এইফালে পিছফালে, পিছফালে মানে অলপ এনেকুৱা টাইপ আৰু, পিছফালে মানে খিৰিকীকেইখন মানে দুইপেটা কৰি দিছোঁ, চাৰিপেটীয়া দিয়া নাই আৰু, এয়া পিছফালৰ পৰা এনেকুৱা দেখি আৰু ঘৰটো। পিছফালৰ পৰা মানে আমি কালাৰ কৰা নাই, পিছফালত মানে পুটিং কাটা আছে আৰু, কালাৰটো কৰিম পিছলৈকে আৰু, চাই লওক। আৰু আৰু টিং দিয়া হৈছে, ডাইনিং ৰুম, ডাইনিং ৰুম দিয়া হৈছে মানে গ্ৰীণ কালাৰৰ ঘৰটোত আৰু, চাই লওক। এই আগফালৰ পৰা মানে এনেকুৱা দেখি আৰু, এই টিংটো মানে গ্ৰীণ কালাৰ দিয়া হৈছে, আপোনালোকে এনেকৈ দিব পাৰে, ভাল লাগে আৰু বহুত। আৰু এতিয়া অলপমান কালাৰটো অলপ অলপ গৈছে মানে, আৰু নতুনকৈ অলপ কালাৰটো কৰি দিম বুলি ভাবিছোঁ আৰু আকৌ, এয়া চাই লওক। মানে বাহিৰৰ পৰা মানে ঘৰটো মানে এনেকুৱা দেখি, বহুতে মানে এনেকুৱা টাইপৰ ঘৰবোৰ মানে ভাল পায়তো। ইয়াতে মানে ৰুম মানে তিনিটা আছে, আৰু সেইফালে দুটা লগ লাগি এনে পাঁচটা ৰুম হ'ব, মানে সেই দুটা যদি ওলায় আৰু এতিয়া। আৰু আজিলৈকে ভিডিঅ'টো ইয়াতে সমাপ্ত কৰি দিলোঁ। আপোনালোকে যদি ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব।